যোৱা বছৰটো আমাৰ খুব ইম্পৰ্টেণ্ট আছিলে ইন আৱাৰ ফাইট এগেইনষ্ট জেহাদি। যদি আমি চাব যাওঁ, যোৱা বছৰ উই হেভ ক্ৰেক 8 ABT এণ্ড AQIS মডেল, আল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্ট এণ্ড আনচাৰুল বাংলা টীম, এই দুটাৰ আমি 8টা মডিউল আমি ক্ৰেক কৰিব পাৰিছিলোঁ। পিপুল হেভ বিন এৰেষ্টেড অৰ আইডেণ্টিফাইড, আৰু বাংলাদেশী 9জন মানুহৰ ডিৰেক্ট ইনভলভমেণ্ট হেজ অলছো বিন আইডেণ্টিফাইড, 51 ইণ্ডিভিজুৱেল কেডাৰ্ছ লিংক, 9টা মডিউল, 51 পাৰ্চন উই কুড এৰেষ্ট।